Himachal Pradeshot Prokritiye Loise Rudra Roop Prokritir Honghare Etialoike Kiman Jonor Pranche Karise Himachal Pradeshot Kintu Himachal Pradeshot Hehutia Eji Bhoyaboho Dawar Bisronor Ghotona Ji Bhoyaboho Bhumiskholonor Ghotona Banpani Pani Dhol Namise Eya Kihor Babe Mul Karon Tunuki Korobot Himachal Pradeshot Thoka Ohonkyo Jolabidyut Prokolpoy Iyar Babe Jogorianiki Matro Keitaman Dinor Bhitorote Ei Borhotute Himachal Pradeshot মোট প্রায় 170 টাকৈ ভূমিস্খলন আৰু দাৱৰ বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছে যত মাত্ৰ কেইটামান সপ্তাহতে জুৱা কেইটামান দিনতে প্ৰায় 70 গৰাকীমান লোকে প্ৰাণ হেৰুৱাবলগীয়া হৈছে ইয়াৰ পূৰ্বৰ কথাখিনিটো আছে আঘাত প্ৰাপ্ত হৈছে বহুজন প্ৰায় 9500 মান ঘৰ ইতিমধ্যে চলিত বৰ্ষটোতে সম্পূৰ্ণৰূপে এই বানপানীৰ ফলত বা এই ভূমিস্খলনৰ ফলত ক্ষতিগ্রস্ত হৈছে কোনো ঘৰ সম্পূৰ্ণৰূপে উটি গৈছে কিন্তু হিমাচলৰ পাহাৰবোৰ কিয় খহিছে হঠাৎ কিয় পাহাৰবোৰ এই ধৰণে খহিবলৈ আৰম্ভ কৰিছে হিমাচল প্ৰদেশত এতিয়া ৰাইজৰ মুখে মুখে চৰ্চা এই ধৰণে চলিছে যে জি অহংখ্য জলবিদ্যুৎ প্ৰকল্পসমূহ হিমাচল প্ৰদেশত নিৰ্মাণ কৰা হৈছে ইয়ে মূল কাৰণ যে মাটি ঢিলা হৈ পৰিছে আৰু যাৰ পৰিপ্ৰেক্ষিতত বিভিন্ন ঠাইত হৈছে সঘন ভূমিস্খলনৰ ঘটনা যত এজনৰ পিছত আন গৰাকীয়ে প্ৰাণ হেৰুৱাবলগীয়া হৈছে নহলে ঘৰবাৰী হেৰুৱাবলগীয়া হৈছে এতিয়া লগতে প্ৰসংগটো হৈছে যে অসম বা অৰুণাচল প্ৰদেশতো হিমাচল প্ৰদেশৰ দৰে অৱস্থা হ'ব গৈ নেকি কিয়নো হুৱনখিৰি ডেম বা হুৱনখিৰি জলবিদ্যুৎ প্ৰকল্পক লৈ আশংকা অসমৰ ৰাইজৰ দীৰ্ঘদিনীয়া বহু প্ৰতিবাদ হৈছে অৱহেখত হুৱনখিৰি নিৰ্মাণ হৈ উঠিছে কিন্তু হুৱনখিৰিৰ দাঁতি কাষৰীয়া যিবোৰ ঠাই সেই ঠাইৰ পৰা পাহাৰ খহা বা কেতিয়াবা মাটি খহিছে আমি কি ধৰণে আচলতে সেই দৃশ্যবোৰ সময় সময় বিশেষকৈ বাৰিষা কালত আমি সেই দৃশ্যবোৰ দেখি গৈছো কিন্তু হিমাচল প্ৰদেশৰ যিটো হেহতিয়া জীৱ অৱস্থা বা হেহতিয়া জীৱ পৰিবেশ ইয়ে কিন্তু গুটে ছবিখন অধিক উদ্বিগ্নতাৰ কৰি তুলিছে কেৱল হিমাচল প্ৰদেশবাসীৰ বাবেই নহয় অসমৰো বিভিন্নজনৰ বাবে জি হকলে আশংকা কৰি আহিছে যে অৰুণাচল প্ৰদেশত থকা বান্ধৰ ফলত হয়তো কেতিয়াবা বা অসমৰ বান্ধৰ ফলত হয়তো কেতিয়াবা ডাঙৰ অঘটন ঘটিব পাৰে যদিও বা আমাৰ ৰাজ্যখন সম্পূৰ্ণৰূপে পাহাৰীয়া ৰাজ্য নহয় কিন্তু অৰুণাচল প্ৰদেশত কিবা এটা তেনেকুৱা অঘটন ঘটা মানে আমি অসমে ফল এটা ভুগিব লাগিব এয়া চৰ্চিত কথা আজি বহু বছৰ ধৰি বিগত প্ৰায় বহু বছৰ ধৰি এই কথা চৰ্চিত হৈছে এতিয়া আহিছো পুনৰবাৰ হিমাচল প্ৰদেশৰ প্ৰসংগলৈকে হিমাচল প্ৰদেশত এতিয়া এই আশংকা সকলোৰে মনন যে বৰ্তমান যিহেতু হিমাচল প্ৰদেশত প্ৰায় 168টাকৈ হাইড্ৰ পাৱাৰ প্ৰজেক্ট আছে চাওক সংখ্যাটো চাওক পুনৰবাৰ 168 হাইড্ৰ পাৱাৰ প্ৰজেক্ট আছে হিমাচল প্ৰদেশত যিয়ে মূল বিদ্যুৎ উৎপাদন কৰে 10,000ৰো অধিক প্ৰায় 11,000 মেগাৱাট বিদ্যুৎ এই হাইড্ৰ ইলেক্ট্ৰিক প্ৰজেক্টকেইটাই বিদ্যুৎ উৎপাদন কৰে কিন্তু লগতে ইয়াতে আচলতে এই 168 যদি এটা ডাঙৰ সংখ্যা বুলি ভাবিছে ইয়াতে আচলতে এই সংখ্যাৰ অন্ত পৰা নাই কিয়নো হয়তো 2030 চনলৈকে প্ৰায় 1000টা আৰু হাইড্ৰ পাৱাৰ প্ৰজেক্ট নিৰ্মাণ কৰা হ'ব বা হাইড্ৰ পাৱাৰ প্ৰজেক্ট আৰু প্ৰায় 1000 নিৰ্মাণ হ'বলৈ গৈ আছে হিমাচল প্ৰদেশত এতিয়া যদি এনেকুৱা অৱস্থা তেনেহ'লে তেতিয়া ছবিখন কেনেকুৱা হ'ব 1000টা যদি নতুন 1000টা হাইড্ৰ ইলেক্ট্ৰিক প্ৰজেক্ট গঢ়ি উঠে হিমাচল প্ৰদেশৰ প্ৰসংগত যিহেতু ইতিমধ্যে শেহতীয়াকৈ প্ৰায় 10,000 কোটি টকাৰ লোকচানৰ সন্মুখীন হৈছে হিমাচল প্ৰদেশৰ দৰে ৰাজ্যখন সৰু ৰাজ্য এখন আৰু এই যি 12খনকৈ হিমাচল প্ৰদেশৰ জিলা আছে 12খনতেই ভয়াৱহ ভূমিস্খলনৰ ঘটনা ঘটিছে আৰু মূলতঃ ইয়াৰ কাৰণ বিশেষজ্ঞসকলে বা বহু কেইগৰাকী বিশেষজ্ঞই তেওঁলোকে ক'বলৈ বিচাৰে যে যিসমূহ হাইড্ৰ প্ৰজেক্ট বা হাইড্ৰ পাৱাৰ প্ৰজেক্ট নিৰ্মাণ কৰা হৈছে সেয়া বা যি ধৰণৰ নিৰ্মাণ কাৰ্যবোৰ হৈছে সেয়া আচলতে খুব চাইণ্টিফিকেলি হোৱা নাই বিজ্ঞানসন্মতভাৱে হোৱা নাই যাৰ পৰিপ্ৰেক্ষিতত এই ধৰণৰ এটা ভয়াৱহ পৰিৱেশৰ সূত্ৰপাত ঘটিছে শেহতীয়াকৈ হিমাচল প্ৰদেশত বহু বিশেষজ্ঞই ইয়াক ক'বলৈ বিচাৰে যে ইক'লজিকেলি খুব ফ্ৰেজাইল হিমালয়ৰ পাদদেশৰ এই গোটেই অঞ্চলটোত যথে মধে হৈ থকা এনেকুৱা বৃহৎ বৃহৎ কনষ্ট্ৰাকশ্যনৰ ফলতে হয়তো এই পাহাৰবোৰ থুনুকা হৈ পৰিছে আৰু এই পাহাৰবোৰ খহিবলৈ বা পাহাৰৰ পৰা ভয়ংকৰ ভূমি স্খলন হ'বলৈ আৰম্ভ কৰিছে
লগতে এই নির্মাণ কার্যসমূহৰ বাবে জধে মধে পাহাড় কটা হৈছে জিও এটা অন্যতম কারণ অর্থাৎ সেউজ আবরণ যেতিয়া আঁতৰিছে পাহাড়ৰ পৰা পাহাৰিয়া মূলত এখন ৰাজ্য তাৰ পৰিপ্ৰেক্ষিতত এই ভূমিস্খলনৰ ঘটনাবোৰ বাঢ়িবলৈ আৰম্ভ কৰিছে আৰু শেহতীয়াকৈ এই ভয়াবহ ৰূপ লৈছে যিহেতু হিমাচল প্ৰদেশত চলিত বছৰটো যথেষ্ট বৰষুণ হৈছে তেনে পৰিপ্ৰেক্ষিতত যথেষ্ট ঢিলা হৈ পৰা পাহাৰৰ মাটি ঘৰ দুৱাৰ সকলোখিনি তললৈ নামি আহিছে ভূমিস্খলন হৈছে এতিয়া কথাটো হৈছে যে এই যিখিনি আশংকা ইয়াক কি ধৰণে চাইছে চৰকাৰে বহু কেইগৰাকী বিশেষজ্ঞ বা বহু স্থানীয় ব্যক্তিয়ে এই জধে মধে নিৰ্মাণ হোৱা বা বৃহৎ সংখ্যক এই যি হাইড্ৰ'পাৱাৰ প্ৰজেক্ট এই হাইড্ৰ'পাৱাৰ প্ৰজেক্টসমূহকেই জগৰীয়া কৰিছে হিমালয়ৰ পাদদেশৰ এই ৰাজ্যখনৰ শেহতীয়া এই অৱস্থাৰ বাবে কিন্তু যি ইণ্ডিয়ান ইনষ্টিটিউট অফ ৰিম'ট চেন্সিং আছে IIRS ইণ্ডিয়ান ইনষ্টিটিউট অফ ৰিম'ট চেন্সিঙে কিন্তু এই কথা নটছাট কৰিছে তেওঁলোকে কৈছে যে তেওঁলোকে বহুত এনেকুৱা নিৰ্মাণ কাৰ্য ডেমৰ বা নদী বান্ধৰ তেওঁলোকে নিৰ্মাণ কাৰ্য চাইছে আৰু তাত তেওঁলোকে ষ্টাডি কৰিছে তেওঁলোকে গৱেষণা কৰিছে য'ত তেওঁলোকে কোনো ৰিলেশ্যন পোৱা নাই যে সেই কনষ্ট্ৰাকশ্যনৰ কাৰণেই যে ভূমিস্খলন হৈছে এই দুয়োটা কথাৰ মাজত তেওঁলোকে কোনো সাদৃশ্য দেখা নাই তেওঁলোকে কোনো ইয়াৰ মাজত কানেকশ্যন কোনো দেখা নাই তেওঁলোকে কোনো মিল দেখা নাই অর্থাৎ তেওঁলোকে নটছাট কৰিছে গোটেই কথাটো বা গোটেই আশংকা যে হিমাচল প্ৰদেশত এই ডেমসমূহৰ বান্ধসমূহৰ বাবে বা হাইড্ৰ'পাৱাৰ প্ৰজেক্টসমূহৰ বাবে ভূমিস্খলনৰ ঘটনা বাঢ়িছে সম্পূৰ্ণৰূপে এয়া ভিত্তিহীন বুলি তেওঁলোকে দাবী কৰিছে কিন্তু এফালে ভিত্তিহীন বুলি ইণ্ডিয়ান ইনষ্টিটিউট অফ ৰিম'ট চেন্সিঙে দাবী কৰা কথাখিনি আৰু লগতে দেহৰাদুনত স্থিত এই গভৰ্ণমেণ্ট ৰান ইনষ্টিটিউটখনৰ প্ৰতিষ্ঠানখনৰ চৰকাৰী প্ৰতিষ্ঠানখনৰ এফালে এয়া দাবী আৰু লগতে স্থানীয় লোকৰ আশংকা কি হ'ব হিমাচল প্ৰদেশত এটা কথা কিন্তু স্পষ্ট যে যি হাৰত এই পাহাৰবোৰ খহিছে আৰু কেৱল হিমাচলেই কিয় চুবুৰীয়া উত্তৰাখণ্ডৰ পৰিৱেশতো প্ৰায়কেই বানপানী অহাৰ লগে লগে বা পাহাৰত তাত বৰষুণ বেছি হোৱাৰ লগে লগে পানীৰ ঢল কি ধৰণে নামিছে সেয়া উত্তৰাখণ্ডৰো একেধৰণৰ প্ৰায় ছবি ক'বলৈ গ'লে আৰু বিগত কিছু বছৰ ধৰি এয়া হিমাচল প্ৰদেশত বা উত্তৰাখণ্ডত ভয়াৱহ কিছু দৃশ্য আমি দেখিছোঁ ঠায়ে ঠায়ে এতিয়া প্ৰসংগটো হৈছে যে হিমাচল প্ৰদেশৰ দৰে এখন ৰাজ্যক অনাগত ভৱিষ্যতক কেনেকৈ বচাই ৰাখিব পৰা যায় কেনেকৈ ৰক্ষা কৰিব পৰা যায় যাতে এনেকুৱা ভয়ানক দুৰ্যোগৰ সন্মুখীন এখন ৰাজ্য আৰু হ'ব নালাগে সেয়াহে এটা ডাঙৰ বিষয়